কি খাইছা? হেল্ল' এভৰিৱান, গুড মৰ্ণিং, কি খবৰ সকলোৱে? আশা কৰোঁ সকলো ভালেই আছে। আৰু এতিয়া মই ওলাই মেলি এতিয়া যাবলৈ ওলাইছোঁ নামঘৰলৈ। আজি নামঘৰত চাকি দিয়া হৈছে আমাৰ ঘৰৰ পৰা, মানে আমাৰ হনুমানো গা ভাল নাই, সেইকাৰণে আমাৰ এয়া হনুমানো শুই আছে, তাইও গা ভাল নাই, সেইকাৰণে ভাবিছোঁ তাইৰ নামতে আজি চাকি গছ দি দিওঁ। আৰু কাঁহ জ্বৰ এইকেইদিন হৈয়ে আছে তাইৰ ভাগত, ভালেই হোৱা নাই। আৰু আপোনালোকেও আশীৰ্বাদ কৰিব আমাৰ হনুমানো যাতে সোনকালে ভাল হয়। আৰু আজি নামঘৰত চাহ দিয়া হ'ব আমাৰ, সেইকাৰণে এয়া ওলাই মেলি লৈছোঁ। আৰু এই উঠিলে একো উলিয়াই মেলি আৰু যাম। আৰু এতিয়া শুই আছে, গাটো ভাল লগা নাই যে, সেইকাৰণে অলপ খোৱাই লৈছোঁ, তাত আমনিও কৰিব পাৰে যে। আৰু আপোনালোকক খেমিগুৰুবোৰৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ ভিডিঅ'টোলৈ সেইখনিকে চাই যাব। আৰু এইফালে আমি শুনো আৰু মই যাবলৈ ওলাইছোঁ। আহা নামি আহা, যাওঁ আহা নামি আহা। আৰু এইফালে এয়া মিঠাই আৰু শুনো, এয়া পেন আৰু পানী বটল তাইৰ কাৰণে লৈ লৈছোঁ। আৰু এতিয়া যাওঁ, আহা মোৰ হাতত ধৰা, হাতত ধৰা, হাতত ধৰা, মই এইকেইটা লৈছোঁ নহয়, কেনেকৈ ল'ম তোমাক? হা, দাঙি নিব লাগিব। আৰু এতিয়া গৈ থাকোঁ আৰু নামঘৰত কি কি হয়, কি কি দেখুৱাব পাৰোঁ আপোনালোকক দেখাই থাকিম। আপোনালোকক বাৰু চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু এতিয়া আমি শুনো আৰু মই ওলাই আহিছোঁ, গৈ লওঁ আৰু দেই। এইফালে ছোৱালীকো ল'ব লগা হৈছে, এইফালে বস্তুও ল'ব লগা হৈছে, এইফালে এয়া নামঘৰ ওচৰত পাইছোঁহি আৰু। সেয়া নামঘৰৰ টিং ওলাই আছে, ওচৰত ভিডিঅ' কৰিবলৈ বেয়া হয়, মানে সকলো থাকে কাৰণে, সেইকাৰণে দূৰৰ পৰাই আপোনালোকক দেখাই দিছোঁ নামঘৰ ভাগ আমাৰ। নামঘৰ ওচৰ পালোহি, এতিয়া নামঘৰৰ ভিতৰত সোমাই লওঁ আৰু। আৰু এইফালে এয়া আইসকল বহি আছে নাম লৈ, এয়া সকলো বহি নাম লৈ আছে আৰু। কি খাইছা? পাত সামৰাৰ পিছত আইসকলক এয়া সকলোকে এনেকৈ বহাই চাহ দিয়া হৈছে। এইফালে বৰফি আৰু বিস্কুট এনেকৈ আজি চাহটো দিলোঁ। আৰু আজি আমাৰ ঘৰলৈ আনিছে এটা নতুন বস্তু, কি হয় আপোনালোকক দেখাম বাৰু। এতিয়া এয়া খুলিছে আৰু, কি হয় এয়া আপোনালোকক দেখাই দিলোঁ। পানী সিঁচা মটৰ হয়, খেতি দিনত দৰকাৰ হয় কাৰণে ঘৰত লোৱা হ'ল। এইটোৱেই নামঘৰৰ পৰা এয়া ঘৰাই পালোহি, এয়া বাহিৰত আপোনালোকক দেখালোৱে। মেচিনো আনিছেহি নামঘৰৰ, একেলগে আহিছোঁ আৰু গোটেইবোৰ। মেচিন আনিছে, পানী সিঁচা মেচিন, কাপোৰ সলাই লওঁ আৰু। আৰু এতিয়া আহিছোঁ ইয়াৰ বাৰীলৈ, পাছফালৰ বাৰীলৈ। এইফালে কঁঠাল লাগিছে আৰু, এখন চাং দি থোৱা হৈছে। এইফালে ইয়াৰ ছোৱালী বাৰীত আহি ঘূৰি ফুৰিছে। আৰু এইফালে মটৰটো ইয়াত চলাবলৈ আনিছে, তেনেকৈ চাবলৈ আনিছোঁ। এইখন আমাৰ বাৰীখন, পাৰিলে বহুত দিনৰ মূৰত আহিছোঁ। আৰু এইফালে কঁঠাল গছত কঁঠাল লাগি আছে, এইফালে কল লাগিছে। কি হ'ল, কি হ'ল বলা? হেল্ল' এভৰিৱান, আপোনালোকক আজি মই এয়া দহি বটা দেখাইছোঁ, নতুন কাম এটা হাতত লৈছোঁ, মানে ঘৰতে বোলো দহিটো বাতি চাওঁচোন। এয়া নিজে বাতিছোঁ, এইবাৰ প্ৰথম বাতিছোঁ, কেনেকুৱা হৈছে ক'বচোন। আৰু আছেই বাতিবলৈ, কাপোৰযোৰ এয়া আছেগৈ আৰু, সেইফালে আপোনালোকক গোটেই কাপোৰযোৰ দেখাম, কেনেকুৱা লাগিছে ক'ব। হেল্ল' এভৰিৱান, কি খবৰ? আজি আপোনালোকক দেখাম আমাৰ বাৰীত কি কিনো শাক লগাইছোঁ, আপোনালোকক দেখাম। আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু সেইফালৈকে।
কালি নামঘৰৰ পৰা আহি ভিডিঅ' কৰা নহ'ল আৰু আজি আকৌ ষ্টাৰ্ট দি দিছোঁ ভিডিঅ'টো। আজি আমাৰ বাইক মই কি কি হাত লগাইছোঁ আপোনালোকক তাকে দেখাই দিওঁ আৰু চাই থাকক ভিডিঅ'টো। আৰু এইফালে ইয়াক কুন্দুলি লগোৱা হৈছে, কুন্দুলিবোৰ লাগিছে আৰু খাই থাকিব হয়। আৰু এইফালে ইয়াৰ লাও গছ, লাও লাগি আছে দুটা, এটা দুটা তেনেকৈ লাগিছে। আৰু এইফালে ইয়াৰ ভেন্দি, ভেন্দিও খাই থাকিবলৈ হৈছে। আৰু এইফালে আমাৰ ইয়াৰ ছোৱালী খেলি আছে অকলে অকলে, হাই কৈ দিয়া। আৰু এইকেইটা আমাৰ ঘৰৰ চিনাহাঁহকেইটা। আৰু এইফালে ইয়াৰ ডাংবডি আৰু ভিতৰ ফালেও আছে, মই বাহিৰৰ পৰা দেখাইছোঁ আপোনালোকক। বৰষুণৰ বতৰৰ কাৰণে ভিতৰত বোকা, সেইকাৰণে সোমাই যোৱা নাই। আৰু এইফালে ইয়াৰ ফুল এনেকৈ ছাইডে ছাইডে ফুল ৰুই থোৱা হৈছে। আৰু এইয়া জলকীয়া গছ, জলকীয়াও লাগি আছে, খাই থাকিবলৈ হয় আৰু ঘৰতে খাবলৈ কৰিছে। আৰু এইখন আমাৰ পাছফালৰ বাৰী, পাছফালৰ বাৰীতে এনেকৈ কল পুলি লগাইছে আৰু, কল আছে, তামোল গছ আছে। আৰু এইফালে এয়া ছাইডে ছাইডে কঁঠাল গছ, আৰু এয়া টেঙা গছ, কাজিনেমু টেঙা, আৰু এয়া টেঙা মৰা ৰুই থৈছে। আৰু এইবোৰ এনেকৈ লো খান্দি খান্দি ইয়াত ৰ দি থৈছে। আৰু আমাৰ বাৰীখন আপোনালোকক এয়া দেখাই দিছোঁ। আৰু এইফালে কলগছ সেই তালৈকে আছে, আগতে এইটো ফিচাৰীটো, চবতে কলপুলি আৰু তামোল গছ ৰুই থৈছে। দেখাই দিলোঁ আজি আপোনালোকক বাৰীখন কেনেকুৱা পালে জনাব। এইবোৰ আম গছ আছে এইপিনে আৰু জামুক গছ আছে, এইফালে আমলখি আছে। আৰু আপোনালোককো দেখাই দিলোঁ আমাৰ বাৰীখন কেনেকুৱা পালে জনাব। যদি ভাল পালে ভিডিঅ'টো চাই তেতিয়া লাইক আৰু শ্বেয়াৰ কৰি দিব, লগতে ছাবস্ক্রাইব কৰি দিব। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল, আকৌ লগ পাম আপোনালোকক মোৰ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, বাই বাই।